নমস্কাৰ আসসালামু আলাইকুম সত্রি আকাল কি খবর বন্ধু সকল আশা কৰো খবর সকলোৰে ভাল বুধবাৰৰ পৰা ৰাজ্যত বলবৎ হ'ব নতুন এছপি আৰু নতুন এছপিত কেবাটাও শিথিলতা আনিছে অসম চৰকাৰে কেবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু মই কথা পাতিম শিক্ষা বিভাগৰ কথাহে কাৰণ মই শিক্ষামূলক ভিডিঅ'হে বনাওঁ গতিকে শিক্ষামূলক কিছু আপডেট আছে মই জনাব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আছে আৰু শিক্ষিত নিবনুৱা যিসকল ৰাজ্যৰ শিক্ষিত নিবনুৱা আছে তেওঁলোকৰ বাবে এটা ভাল খবৰ আছে তেওঁলোকৰ বাবে অনুষ্ঠিত হ'ব গৈ আছে টেট পৰীক্ষাটো গতিকে মই প্ৰথমতে কথা পাতিম ৰাজ্যৰ ছাত্ৰ ছাত্ৰীসকলৰ কথা অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে সংবাদমেল যোগে কিছু কথা প্ৰকাশ কৰিছে আৰু সেয়া হৈছে যে চূড়ান্ত বৰ্ষৰ ক্লাছসমূহ অৰ্থাৎ যেনেকৈ MBBS মানে ডিৰেক্ট কৈছে যে MBBS ফাইনেল ইয়াৰ ক্লাছ ইঞ্জিনিয়াৰিং ফাইনেল ইয়াৰ ক্লাছ আৰু এৰোনটিকেল ইঞ্জিনিয়াৰিং ফাইনেল ইয়াৰ ক্লাছবোৰ মানে খুব সোনকালে আৰম্ভ হ'ব অৰ্থাৎ অনুমতি প্ৰদান কৰিছে লগতে দশম একাদশ আৰু দ্বাদশ শ্ৰেণী ক্লাছ অৰ্থাৎ 10, 11 আৰু 12 এই ক্লাছসমূহো খুব সোনকালেই আৰম্ভ হ'ব বুলি কৈছে অৰ্থাৎ অনুমতি প্ৰদান কৰিছে কিন্তু বিদ্যালয়সমূহ খুলিবনে নাই এতিয়ালৈকে সিদ্ধান্ত লোৱা নাই যদিও চিন্তা চৰ্চা কৰি আছে আৰু ছেপ্টেম্বৰত খোলাৰ সম্ভাৱনা আছে লগতে আৰু এটা ছাত্ৰ ছাত্ৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ কথা যে ৰাজ্যত যিহেতু এইবছৰ মানে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী মানে ফাইনেল এক্সামৰ যিটো ইভেলুৱেশ্যন অলপ বেলেগ ধৰণে কৰিছে আৰু মানে উত্তীৰ্ণৰ হাৰ যথেষ্ট বেছি মানে ছিটৰ নাটনি কৰিব বুলি আগতে অনুমান কৰিছিল আৰু 57,000 ছিট হায়াৰ ছেকেণ্ডেৰীত মানে কম কৰিব আৰু 25% ছিট বঢ়োৱাৰ কাৰণে ইতিমধ্যে ৰাজ্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে কটন ইউনিভাৰ্চিটিত ডিগ্ৰী পঢ়িব বিচাৰে তেওঁলোকৰ বাবে অনুষ্ঠিত হ'ব মানে কটন ইউনিভাৰ্চিটি অনুষ্ঠিত কৰিব এণ্ট্ৰেন্স এক্সাম আৰু এণ্ট্ৰেন্স এক্সামৰ পৰা মাৰ্কছ হ'ব 40% মানে হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ লগত এড হ'ব আৰু সেই এণ্ট্ৰেন্সৰ ওপৰত বেছ কৰিহে বা লগতে হায়াৰ ছেকেণ্ডেৰীত পোৱা মাৰ্কছৰ ওপৰত বেছ কৰিহে তেওঁলোকে ডিগ্ৰীত এডমিশ্যন পাব গতিকে ছাত্ৰ ছাত্ৰীসকল যিসকলে মানে কটন ইউনিভাৰ্চিটিত ডিগ্ৰী পঢ়িব বিচাৰে তেওঁলোকে অনলাইন যোগে আবেদন কৰিব পাৰিব আৰু মই যিটো ৱেবছাইট আছে ৱেবছাইটটো ডেছক্ৰিপশ্যনত মই দি দিম ঠিক আছে তো এইবাৰ কথা পাতিছোঁ মানে আলোচনা কৰিছোঁ টেট পৰীক্ষাৰ মতে আৰু শিক্ষিত নিবনুৱাসকলৰ বাবে এটা ভাল খবৰ যে 2020 বৰ্ষৰ যিটো টেট মানে প্ৰাথমিক পৰ্যায়ৰ পৰা হাইস্কুল পৰ্যায়লৈকে যিটো টেট সেইটো 2021 বৰ্ষত অনুষ্ঠিত হ'ব অক্টোবৰত অনুষ্ঠিত হ'ব আৰু মানে সেইটো জেনেৰেল টেট অক্টোবৰত অনুষ্ঠিত হ'ব গতিকে বি এড কি কি লাগিব বি এড লাগিব ডি এল এড লাগিব মানে প্ৰাথমিক পৰ্যায়ৰ বাবে ডি এল এড লাগিব গতিকে বি এড আৰু ডি এল এডটো কম্পালচৰী কিন্তু যিসকলৰ বি এড বা ডি এল এড সম্পূৰ্ণ হোৱা নাই বা মানে এক্সাম দিব ফাইনেল ইয়াৰৰ ষ্টুডেণ্ট হয় সেই এডমিট পোৱা বি এড আৰু ডি এল এডৰ পৰীক্ষাৰ্থীসকলেও আবেদন কৰিব পাৰিব টেট পৰীক্ষাৰ বাবে আৰু চৰকাৰে খুব সোনকালেই মানে শিক্ষা বিভাগে খুব সোনকালে বিজ্ঞাপন মানে প্ৰকাশ কৰিব বুলি কৈছে আৰু এটা ভাল কথা যে পাহাৰৰ মানে ছাত্ৰ ছাত্ৰীসকলৰ বাবে মানে পাহাৰৰ যিসকল পৰীক্ষাৰ্থী আছে তেওঁলোকৰ বাবে মানে শ্বিডুল ট্ৰাইব হিলছৰ কাৰণে স্পেচিয়েল টেট পাতিব বা যিসকল গাৰো বড়ো বা যি মণিপুৰী মানে তেওঁলোকৰ বাবে স্পেচিয়েল টেট পাতিব আৰু মানে গাৰো বড়ো মণিপুৰী তেওঁলোকেও মানে কি কৰিব পাৰিব জেনেৰেল টেট দিব পাৰিব কিন্তু স্পেচিয়েল টেটো পাতিব অক্টোবৰত যিটো টেট আছে জেনেৰেল টেট সেইটো পিছতহে অনুষ্ঠিত কৰিব গতিকে আজিৰ সংবাদমেল যোগে অসমৰ শিক্ষামন্ত্ৰীজনে তথা অসমৰ শিক্ষা বিভাগে জনোৱা এইকেইটা খুবেই গুৰুত্বপূৰ্ণ সিদ্ধান্ত চলকম পৰৱৰ্তী ভিডিঅ' ধন্যবাদ জয় অসম